চেঙাৰ খোলাবন্ধা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত উত্তাল প্ৰতিবাদ। ছাত্ৰ-ছাত্ৰীৰ অনুপাতে শিক্ষক নিযুক্তিৰ দাবীত প্ৰতিবাদ। এখন বিদ্যালয়ৰ প্ৰাংগণৰ দৃশ্য এয়া। প্ৰতিবাদ কৰিছে ছাত্ৰ-ছাত্ৰীসকলে। বিদ্যালয়খনৰ ছাত্ৰ-ছাত্ৰীসকল একগোট হৈ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে। দেখাত এয়া অস্বাভাৱিক দৃশ্য। কিন্তু এই প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছে খোলাবন্ধ উচ্চ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকলে। বিদ্যালয়খনত বৰ্তমান ছাত্ৰ-ছাত্ৰীৰ সংখ্যা 1000। কিন্তু আচৰিত কথা, 1000 ছাত্ৰ-ছাত্ৰীক পাঠদান কৰিবলৈ আছে মাত্ৰ 5 জন শিক্ষক। 5 জন শিক্ষকে 1000 ছাত্ৰ-ছাত্ৰীক কেনেদৰে শিক্ষাদান কৰিব এবাৰ ভাবি চাওক। গুণগত শিক্ষাৰ পৰা সম্পূৰ্ণ বঞ্চিত হৈছে এইসকল ছাত্ৰ-ছাত্ৰী। বিদ্যালয়ৰ প্ৰধান শিক্ষক তথা স্থানীয় ৰাইজে ঊৰ্ধ্বতন কৰ্তৃপক্ষক বাৰম্বাৰ অনুৰোধ কৰাৰ পাছতো আজিলৈকে নহ'ল শিক্ষকৰ নিযুক্তি। সেইবাবে ছাত্ৰ-ছাত্ৰীৰ এই প্ৰতিবাদ। আজি আমাৰ স্কুলত প্ৰতিবাদ কৰাৰ মূল বিষয়টো হ'ল, আমাৰ স্কুলত 1000 গৰাকী ছাত্ৰ-ছাত্ৰীৰ অধিক হৈ গৈছে, সেই অনুপাতে শিক্ষক মাত্ৰ 5 জন। সেইকাৰণে আজি প্ৰতিবাদ কৰা হৈছে। আমাৰ শিক্ষক লাগে। চৰকাৰক আহ্বান জনাইছোঁ যে আমাৰ খোলাবন্ধা হাইস্কুলত কেইগৰাকীমান শিক্ষক দিব লাগে, ছাত্ৰৰ মতে শিক্ষক দিব লাগে, ছাত্ৰ অনুপাতে। এইখন বিদ্যালয়ত প্ৰায় 1000ৰ অধিক ছাত্ৰ-ছাত্ৰী আছে, কিন্তু শিক্ষা বিভাগে আমাৰ শিক্ষক দিয়া নাই। প্ৰায় 1000ৰ অধিক ছাত্ৰক মাত্ৰ 5 জন শিক্ষকে শিক্ষাদান কৰি আছে, শিক্ষাদান দি আছে। কিন্তু আমাৰ এইখন বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰী মানে ভালদৰে শিক্ষা পোৱা নাই। আৰু আমাৰ হিমন্ত বিশ্ব শৰ্মা ছাৰক মই কৈ আছোঁ যাতে আমাৰ এইখন বিদ্যালয়ত ছাৰ দিয়ে, শিক্ষয়িত্ৰী দিয়ে। বিদ্যালয়ৰ প্ৰধান শিক্ষক আৰু উন্নয়ন সমিতিৰ সভাপতিয়েও ক্ষোভ উজাৰিছে শিক্ষা বিভাগৰ ওপৰত। কিন্তু যিখিনি ক'লে ছাত্ৰ ছাত্ৰীসকলে তেওঁ সত্য কথা, মোক লৈহে 5 জন টিচাৰ। তাৰপিছত মই 1 বছৰ অলপ বেছি হ'ল দায়িত্বত আহিছোঁ। অহাৰ পিছত মই এই অৱস্থা চাই, চব ছাৰ ৰিটায়াৰ হ'ল, এই অৱস্থা চাই মই SMDCৰ সহযোগত আৰু পাব্লিকৰ সহযোগিতাত মেইনটেইন কৰি আছোঁ, যদিও বহুত জটিল সমস্যাটো, কাৰণ 1000ৰ ওপৰত ষ্টুডেণ্ট। তেখেতসকলক এইটোৱে আহ্বান জনাওঁ, মই পৰ্যাপ্ত পৰিমাণে মানে ছাত্ৰ অনুপাতে মানে টিচাৰৰ খুব প্ৰয়োজন পৰিছে, গতিকে তেখেতসকলে দয়া কৰি মানে চৰৰ স্কুল বুলি অৱহেলা নকৰি, মানে ছাত্ৰ সংখ্যা যিহেতু অধিক, তেখেতসকলে আমাক ছাত্ৰ অনুপাতে টিচাৰ দিলে আমি অলপ পাঠদান কৰাত সহজ। বাস্তৱ কথা, আমাৰ ছাত্ৰ হ'ল 1000ৰ অধিক, শিক্ষক হ'ল আমাৰ মাত্ৰ 5 জন। এই 5 জন শিক্ষকেৰে 1000 ছাত্ৰ ছাত্ৰী পঢ়াৰ কেতিয়াও সম্ভৱ নহয়। হেল্ল' আমি শিক্ষামন্ত্ৰী তথা অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ক মই আহ্বান জনাইছোঁ আমাৰ ফালৰ পৰা, যে তেওঁলোকে আমাৰ যাতে এই অঞ্চলত, এই স্কুলত, বিশেষকৈ এই স্কুলত ছাত্ৰ ছাত্ৰী অনুপাতে যাতে আমাৰ শিক্ষক নিযুক্তি দিয়ে, তাৰ বাবে মই আহ্বান জনাইছোঁ। তাৰ লগত ৰাজ্যৰ চৰকাৰী শিক্ষা অনুষ্ঠান কেনেকৈ চলিছে তাৰেই প্ৰমাণ খোলাবন্ধা উচ্চ মাধ্যমিক বিদ্যালয়। বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ অনুপাতে শিক্ষক নিযুক্তি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিবনে চৰকাৰে? নগৰবেৰাৰ পৰা আৰিফুল আনচাৰীৰ ৰিপৰ্ট, অসম লাইভ 24।